প্রফেসরছ জুরহাটত বিধংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু অগ্নিকাণ্ডত কেবাটাও ঘৰ বস্তুভূত হোৱাৰ খবৰ আহি পৰিছে সবিশেষে মুহূৰ্তত টাইমেটো দৰ্শকসকলৰ বাবে লৈ আহিছো জুরহাটত এবাৰ অগ্নিকাণ্ড জুরহাটৰ কছাৰী পৰিয়াত বিধংসী অগ্নিকাণ্ড দীপক সাহু নামৰ এজন লোকৰ ঘৰতে এই অগ্নিকাণ্ডৰ সূত্রপাত হয় দীপক সাহু নামৰ লোকজনৰ ঘৰতে অগ্নিকাণ্ড সূত্রপাত হয় জুই লেলিহান শিখায় আবরি ধরে সমগ্র ঘর ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হওয়া অগ্নিরাপক বাহিনীয়ে নিয়ন্ত্রণ করে জুই জুরহাটত অগ্নিকাণ্ডর ঘটনা সংঘটিত হয়েছে এজন লোকর বাসগৃহত জুই লাগে আর তারপরেই সমগ্র পরিস্থিতি অধিক ভয়ঙ্কর হয়ে পড়া বলে শেহতীয়াকৈ জানিব পৰা গৈছে কিন্তু জুইর কিহর পৰা সূত্রপাত হল তার কারণ এতিয়াও জানিব পৰা হোৱা নাই দৃশ্যাংশ দেখুৱাইছো এইদৰে এজন লোকৰ বাসগৃহত জুই লাগে আৰু তাৰপিছত জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰে এখন ব্যস্ত চহৰ জুৰহাট আৰু জুৰহাটৰ কছাৰী পৰিয়াত এই ঘটনা সংঘটিত হৈছে দীপক সাহু নামৰ এজন লোকৰ ঘৰত জুই লাগে কিন্তু এই পৰ্যন্ত এই অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱাৰ তথ্য আমি লাভ কৰা নাই সমগ্ৰ ঘৰটো বস্তুগত হৈছে জানিব পৰা গৈছে বহু পরিমাণের বয় বস্তু ক্ষতিগ্রস্ত হয়েছে জুইত যা গেছে সেই খবর পয়া গেছে আর ইতিমধ্যে আরক্ষী উপস্থিত হয়েছে অগ্নিরাপক বাহিনী তাক লোক তার উপস্থিত হয়ে জুই নির্বাপন করে বলে জানিপরা গেছে আমি নিঃশ্বাস দেখাইছো এইদরে জুয়ে ভয়ঙ্কর উদ্ধান্ত পরবর্তী খবর আপোনালোকে দৃষ্টিগোচৰ হৈছে যোৰহাট পৌৰসভা অন্তৰ্গত তিনি নম্বৰ ৱাৰ্ডৰ এটিয়দৰ কছাৰীপুৰৰ সমীপত দীপক চাহুৰ বাসগৃহ দীপক চাহু আৰু পংকজ চাহু আৰু এজন বিজয় চাহু তিনিজন ভাতৃ একেলগে থাকে তেওঁলোকৰ বাসগৃহত ইতিমধ্যে অগ্নিদগ্ধ হৈছে বৰ্তমান কাৰণটো আমি জানিব পৰা নাই সেইটো পৰৱৰ্তী সময়ত যেতিয়া জনা হ'ব তেতিয়া কৰিম কেইবাটাও ইয়াত এটা ফেয়াৰ প্ৰাইজৰ দোকান আছিলে সুলভ মূল্যৰ দোকান ইতিমধ্যে ৰাইজৰ সহযোগত সেই চাউল আৰু বিভিন্ন ধৰণৰ যিটো খাদ্য সামগ্ৰী আছিলে এইবোৰ উলিয়াই লোৱা হৈছে আৰু কেইবাটাও চিলিণ্ডাৰ আছিলে এইবাৰো ৰাইজৰ সহযোগত আমাৰ ওলাই লোৱা হৈছে ইতিমধ্যে বাকী এতিয়া ফায়াৰ ব্ৰিগেডৰ টীমে অগ্নি নিৰাপণ নিৰাপণ কৰাৰ চেষ্টা চলাই আছে আৰু আমি সকলোৱে লাগি আছোঁ এওঁলোক স্থায়ী বাসিন্দা ইয়াৰ ডেফিনেটলি সম্পত্তি থাকিব পাৰে কিন্তু এতিয়া পিছতে গম পোৱা যাব এতিয়াতো এতিয়ালৈকে কোনোবাই চাকিৰ পৰা লগাৰ কথা কৈছে কিন্তু এতিয়ালৈকে কিন্তু সেইটো আমি মানে 100% ক'ব নোৱাৰোঁ যেন চাকিৰ পৰাই লাগিছে বুলি সেইটো ধন্যবাদ আপোনালোকৰ কিবা লোকচান হ'ল নেকি